ডিব্ৰুগড় জিলাৰ চাৰখলীয়া ৰামসিং চাপৰিত সংঘটিত হোৱা বৰ্বৰ ঘটনাত জড়িত থকা ছয় অভিযুক্তক আটক। ডিব্ৰুগড় আৰু ধেমাজি আৰক্ষীৰ যুটীয়া অভিযানত আজি আটক কৰা হৈছে দুৰ্বৃত্তকেইজনক। ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছে অভিযান। ডিব্ৰুগড় জিলাৰ চাৰখলীয়া ৰামসিং চাপৰিত সংঘটিত হোৱা বৰ্বৰ ঘটনাত জড়িত থকা ছয় অভিযুক্তক আটক। ডিব্ৰুগড় আৰু ধেমাজি আৰক্ষীৰ যুটীয়া অভিযানত আজি আটক কৰা হৈছে দুৰ্বৃত্তকেইজনক। ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছে অভিযান। ডিব্ৰুগড় জিলাৰ চাৰখলীয়া ৰামসিং চাপৰিত সংঘটিত হোৱা বৰ্বৰ ঘটনাত জড়িত থকা ছয় অভিযুক্তক আটক। ডিব্ৰুগড় আৰু ধেমাজি আৰক্ষীৰ যুটীয়া অভিযানত আজি আটক কৰা হৈছে দুৰ্বৃত্তকেইজনক। ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছে অভিযান। নিউজ ডেস্ক ৰিপোৰ্ট, অসম টুডে'।